दादा किसे ढूंढ रहे हैं आप? लड़का कौन सा ट्रेन में था? करमंडल में। मिला बेटा आपको? मिलता नहीं अभी तक। मृतदेह लानी निसिंगा खुद बैसे भारत रेल दुर्घटनार इतिहास हृदय कपाय जुआ भयंकर दुर्घटना। এবাৰ চাওক এই দৃশ্যটি, নিজৰ সন্তানক বিচাৰি হাবাথুৰি খোৱা এজন পিতৃ। ওড়িশাৰ বালাচৰত তিনিখন ৰেলৰ মাজত সংঘটিত হোৱা ভয়ংকৰ দুৰ্ঘটনাৰ প্ৰতিচ্ছবি এয়া। তিনিশৰো ওচৰা ওচৰি মৃত্যুৰ সংখ্যা, 900ৰো অধিক আহত। ভুলৰ পৰিণতি এয়া, কি কব এতিয়া দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে? ৰেল বিভাগৰ মন্ত্ৰী অশ্বিনী বৈষ্ণৱৰ চৰম ব্যৰ্থতা এয়া। এই ঘটনাৰ তদন্ত হোৱালৈ আপোনালোকেও হয়তো পাহৰি পেলাব এই ঘটনা, কিন্তু ভুক্তভোগী পৰিয়ালৰ প্ৰতিজন ব্যক্তিয়ে কিন্তু কেতিয়াও নোৱাৰি পাহৰিব এই ঘটনা। এই ঘটনা পুনৰাই নহওক তাৰে কামনা আমাৰ। সজাগ হোক, সতর্ক হোক রেল বিভাগ। নিউজ ডেস্ক রিপোর্ট, আর নিউজ।